মাতৃস্নেহৰ কৰুণ নিদৰ্শন। মানুহ নহয় মানুহৰ আচৰণৰ বিপৰীতে বনৰীয়া হাতীয়ে দেখুৱালে মাতৃস্নেহ। অবৈধভাৱে ধাননি পথাৰত সংযোগ কৰা বিদ্যুৎ পৰিবাহী তাঁৰত লাগি ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বনৰীয়া হাতীৰ কৰুণ মৃত্যু বৰচলাৰ বৰভকীয়াত। ভয়ংকৰ কাণ্ড শোণিতপুৰৰ বৰচলাৰ বৰভকীয়া গাঁৱত কেশৰী খুৰচানী নামৰ এজন ব্যক্তিয়ে ধাননি পথাৰত বনৰীয়া জন্তুৰ পৰা ধাননিডৰা ৰক্ষা কৰিবলৈ অবৈধভাৱে সংযোগ কৰা বিদ্যুতৰ তাঁৰত লাগি এজনী বনৰীয়া হাতীৰ কৰুণ মৃত্যু ঘটে আজি পুৱা বৰচলাৰ বৰভগীয়া গাঁৱত। ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ধান খাবলৈ ওলাই অহা বনৰীয়া হাতীৰ মৃত্যুত হাহাকাৰ লাগে ৰাইজৰ মাজত। মাইকী হাতীজনীৰ সৈতে ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছিল এটা পোৱালি হাতীও, কিন্তু এক হৃদয় বিদাৰক দৃশ্য দেখিবলৈ পোৱা গ'ল ঘটনাস্থলীত। মৃত মাকৰ কাষৰ পৰা আঁতৰি চোৱা নাই পোৱালি হাতীটো, চিঞৰিছে কান্দিছে মাকৰ মৃত্যুত। মাকৰ কাষৰ পৰা আঁতৰি চাব বিচৰা নাই পোৱালি হাতীটো। বন বিভাগে দুটাকৈ হাতী লগাই বনৰীয়া পোৱালি হাতীটো মাকৰ কাষৰ পৰা আঁতৰাই নিব বিচাৰিও বাৰে বাৰে বিফল হৈছে। নাই মাকক এৰি আঁতৰি নাচায়। ইফালে পথাৰত অবৈধভাৱে বিদ্যুৎ সংযোগ কৰা অভিযুক্ত এতিয়া পলাতক। আৰক্ষী বা বন বিভাগৰ লোক বিচাৰি পোৱা নাই অভিযুক্তক। হাতীজনীৰ কৰুণ মৃত্যুত অঞ্চলটোত শোকৰ চাপৰিছে। চাৰে চাৰিটা বুলি কৈছে আৰু 4:30 ৰাতিপুৱা। কি ক'ব, কৰুণ দৃশ্য, মাকক এৰি যাব বিচৰা নাই পোৱালি হাতীটো। হয়, পোৱালি হাতী মানে এতিয়াতো আপোনাৰ ধৰক আজি এসপ্তাহ 10 দিন ধৰিয়ে এইবিলাক ঘূৰি আছে, ইয়াতে খেতি উৎপাত চলি আছে। অঁ, চলি আছে উৎপাত মানে আৰু এনেকৈ ঘৰ দুৱাৰটো অনিষ্ট কৰা নাই। খেতিপথাৰ খেতিপথাৰ কাষত আছে, ফৰেষ্টৰ লগতে আছে, আহিব এইবিলাকতো। কিন্তু এই ঘটনাটো যে যোনটো আজি এই এটা আমাৰ হাতী এটা মৰি গ'ল, বহুত বেয়া লাগা দৃশ্য। পোৱালি হাতীটোৱে মাকক এৰি যাব বিচৰা নাই। বন বিভাগৰ লোক আহিছে আহিছে এইটো কি ঠাই? এইটো বৰভগীয়া বুলি কয়। মানে এতিয়া ধৰক ৰাতি আহিছে, ধান খেতি আছিল, এতিয়া ধান খেতিৰ ওচৰেদি ইহঁতে তাঁৰ লগাই পেলাই। কোনে লগাইছিল এইটো? এতিয়া লগাইছে কোনে সেইটোতো মই ফিক্স কব নোৱাৰো। মাটিটো কাৰ হয়? কাৰণ মাটিটো এইটো কেশৰে ঘৰচানে ধান খেতি। অঁ, কেশৰে ঘৰচানে মুছলিম মানুহৰ লগত আধি দিছে। আচ্ছা, আধি দিয়া সেই আধি আলাই কালি লাঠি গাড়ী তাঁৰ তাত মেৰাইছে। এতিয়া তাঁৰখনত লাইন দিছিলে না নাই, কিন্তু এইটো মই ঠিক মৰিল হাতী, কিন্তু হাতীটো মৰিল। পোৱালীয়ে এৰি যাব বিচৰা নাই। পোৱালীয়ে এৰি যাব বিচৰা নাই। পোৱালীক ল'বৰ কাৰণে আৰু দুটা হাতী আহিছে, কিন্তু গৈ আছে যদিও আকৌ পোৱালিটো ঘূৰি আহি। একদম দুখ লগা দৃশ্য, দুখ লগা দৃশ্য দেখিছে। মাকৰ লগত বিচ্ছিন্ন হ'ব বিচৰা নাই, মানুহ খেদিও আহি আছে। মানে এতিয়া পোৱালীটোৰ কোনোই নাই, মানে তাৰ যেনেকুৱা এজন মাক ঢুকালে পোৱালি কেনেকুৱা হয়, কান্দি কাটি কেনেকুৱা বেহুচ হৈ যায়, এই সেনেকুৱা এটা পোৱালিও কান্দিছে, চিঞৰিছে, চিঞৰি আছে, মানে মানুহ খেদি আছে,